হেল্লো বন্ধু বান্ধৱীসকল, নমস্কাৰ। মই আজি গেলভেনিক ফেচিয়েল এটা লৈ আহিছোঁ। মই ক্লায়েণ্টৰ ওপৰত কৰিছোঁ নিজে, গতিকে আপোনালোকে চাই থাককচোন। এইটো পিয়'ৰ ফ্ৰুইটছৰ দ্বাৰা কৰোৱা হয়, তিয়হৰ ৰস আৰু মৌচুম্বীৰ ৰসেৰে কৰিছোঁ। ক্লায়েণ্টৰ ওপৰত খুব সুন্দৰ এটা ৰিজাল্ট আহিছে, মই নিজেও আচৰিত হৈছোঁ, ইমান ধুনীয়া ৰিজাল্ট আহিছে। আপোনালোকেও চাই থাককচোন ভিডিঅ'টো, যদি ভাল পায় তেন্তে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু শেষলৈকে ভিডিঅ'টো চাই থাকিব। ভিডিঅ'টো কেনেকুৱা পালে জনাব। এয়া চাওকচোন ক্লায়েণ্টগৰাকীৰ ইমানে ধুনীয়া ৰিজাল্ট আহিছে।